নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয়ে আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন ভিডিঅ' লৈ। আজি ভিডিঅ'ৰ বিষয়বস্তুটো হৈছে এ কম্পেশ্যনেট এপইণ্টমেণ্ট কেন বি ৰিজেক্টেড ইভেন আফটাৰ ৰিকমেণ্ডেশ্যন বাই দি ডিষ্ট্ৰিক্ট লেভেল চিলেকশ্যন কমিটি। অৰ্থাৎ আজিৰ মূল বিষয়বস্তুটো হৈছে ডিষ্ট্ৰিক্ট লেভেল চিলেকশ্যন কমিটিয়ে ৰিকমেণ্ডেশ্যন কৰাৰ পিছতো কম্পেশ্যনেট এপইণ্টমেণ্ট কেন বি ৰিজেক্টেড। অৰ্থাৎ ডিষ্ট্ৰিক্ট লেভেল চিলেকশ্যন কমিটিয়ে আপোনাৰ নামটো ৰিকমেণ্ড কৰি দিছে যে আপোনাক চাকৰিৰ কাৰণে কম্পেশ্যনেট এপইণ্টমেণ্টৰ গ্ৰাউণ্ডত আপুনি চাকৰিটো পাব লাগে বুলি ডিষ্ট্ৰিক্ট লেভেল চিলেকশ্যন কমিটিয়ে আপোনাৰ নামটো ৰিকমেণ্ড কৰি দিলে। তাৰ পিছতো কিন্তু সেই ৰিকমেণ্ডেশ্যনটো ৰিজেক্ট হ'ব পাৰে। এই বিষয়ে আজি চমুকৈ আলোচনা কৰিম। অধ্যয়ন কৰাৰ পিছত দেখা গৈছে এ কম্পেশ্যনেট এপইণ্টমেণ্ট কেন বি ৰিজেক্টেড ইভেন আফটাৰ এ ৰিকমেণ্ডেশ্যন বাই দি DLC in Assam as a final decision rests with the SLC, which is not bound by the DLC's recommendation and can reject the proposal if it does not meet the criteria or if there are other valid reasons. অর্থাৎ ডিস্ট্রিক্ট লেভেল সিলেকশন কমিটিয়ে যদি আপনার নামটো ৰিকমেণ্ড কৰি দিছে যে আপোনাক কম্পেশ্যন এপইণ্টমেণ্টৰ গ্ৰাউণ্ডত চাকৰিটো দিব পাৰে, ৰিকমেণ্ডেশ্যন কৰি দিছে ডিষ্ট্ৰিক্ট লেভেল চিলেকশ্যন কমিটিয়ে। কিন্তু ফাইনেল ডিচিশ্যনটো কোনে দিব? ষ্টেট লেভেল কমিটিয়ে। সেইকাৰণে কৈছে এ কম্পেশ্যনেট এপইণ্টমেণ্ট কেন বি ৰিজেক্টেড ইভেন আফটাৰ এ ৰিকমেণ্ডেশ্যন বাই দি DLC ইন আছাম এজ এ ফাইনেল ডিচিশ্যন ৰেষ্ট উইথ দি SLC। কম্পেশ্যন এপইণ্টমেণ্টটো ৰিজেক্ট হ'ব পাৰে। DLC ৰিকমেণ্ড কৰাৰ পিছতো কম্পেশ্যন এপইণ্টমেণ্টটো ৰিজেক্ট হ'ব পাৰে, নাকচ হ'ব পাৰে। কাৰণ ফাইনেল সিদ্ধান্তটো SLCয়ে দিব, ষ্টেট লেভেল কমিটিয়ে দিব, আৰু হুইচ ইজ নট বাউণ্ড বাই দি DLC's ৰিকমেণ্ডেশ্যন। মনত ৰাখিব, ডিষ্ট্ৰিক্ট লেভেল কমিটিয়ে কম্পেশ্যনেট এপইণ্টমেণ্টৰ কাৰণে আপোনাৰ নামটো ৰিকমেণ্ড কৰি দিলে। এই যে ৰিকমেণ্ড কৰিছে, এই ৰিকমেণ্ড কৰা ডিচিশ্যনটো, সিদ্ধান্তটো DLCৰ ষ্টেট লেভেল কমিটিয়ে কিন্তু মানিবই লাগিব বুলি বাউণ্ড নহয়। সেইকাৰণে কৈছে এ কম্পেশ্যনেট এপইণ্টমেণ্ট কেন বি ৰিজেক্টেড ইভেন আফটাৰ এ ৰিকমেণ্ডেশ্যন বাই দি DLC ইন আছাম এজ এ ফাইনেল ডিচিশ্যন ৰেষ্ট উইথ দি SLC হুইচ ইজ নট বাউণ্ড বাই দি DLC's ৰিকমেণ্ডেশ্যন। ডিষ্ট্ৰিক্ট লেভেল কমিটিয়ে যেতিয়া ৰিকমেণ্ড কৰিলে, সেই ৰিকমেণ্ডেশ্যনটো ষ্টেট লেভেল কমিটিয়ে মানি ল'বই লাগিব বুলি বাউণ্ড নহয়। কাৰণ ফাইনেল সিদ্ধান্তটো ষ্টেট লেভেল কমিটিয়ে দিব। আৰু কেন ৰিজেক্ট দি প্ৰপ'জেল, ডিষ্ট্ৰিক্ট লেভেল কমিটিয়ে যে প্ৰপ'জেলটো দিছে, আপোনাৰ নামটো ৰিকমেণ্ড কৰিছে, সেইটো ৰিজেক্ট হ'ব পাৰে। প্ৰপ'জেলটো কেতিয়া হ'ব? ইফ ইট ডাজ নট মিট দি ক্ৰাইটেৰিয়া or if there are other valid reasons. গভৰ্ণমেণ্ট গাইডলাইনত যিখিনি কথা কোৱা আছে বা গভৰ্ণমেণ্ট গাইডলাইনৰ যিখিনি নীতি দিয়া আছে, নীতি নিৰ্দেশনা দিয়া আছে, সেইখিনি যদি ফুলফিল নকৰে, তেনেকুৱা ক্ষেত্ৰত DLCয়ে কৰা ৰিকমেণ্ডেশ্যনটো ৰিজেক্ট হ'ব পাৰে বা SLCয়ে ৰিজেক্ট কৰিব পাৰে। আৰু যদি অন্য কিবা ভেলিড ৰিজনছ থাকে, তথাপিও DLCয়ে কৰা ৰিকমেণ্ডেশ্যনটো SLCয়ে নাকচ কৰিব পাৰে। দি SLC ৰিভিউজ দি এপ্লিকেশ্যন, ষ্টেট লেভেল কমিটিয়ে এপ্লিকেশ্যনখন ৰিভিউ কৰিব, পুনৰ বিবেচনা কৰিব, এণ্ড মে ৰিজেক্ট ইট ফৰ ভেৰিয়াছ ৰিজনছ ছাচ এজ দি এপ্লিকেশ্যন বিং ছাবমিটেড আফটাৰ দি প্ৰেছক্ৰাইবড টাইম ফ্ৰেম অৰ ইফ ইট ইজ ফাউণ্ড টু বি ইনএলিজিবল according to the government guidelines and instructions.
এইটো বৰ গুৰুত্বপূৰ্ণ কথা। ষ্টেট লেভেল কমিটিয়ে যিটো ৰিকমেণ্ডেশ্যন কৰিলে ডিষ্ট্ৰিক্ট লেভেল কমিটিয়ে, সেইখিনি ষ্টেট লেভেল কমিটিয়ে ৰিভিউ কৰিব এপ্লিকেশ্যনসমূহ, আৰু ৰিজেক্ট কৰিব পাৰে ভেৰিয়াছ গ্ৰাউণ্ডত, বিভিন্নটা গ্ৰাউণ্ডত ৰিজেক্ট কৰিব পাৰে। তাৰে ভিতৰত এটা হৈছে এপ্লিকেশ্যনখন যিটো প্ৰেছক্ৰাইব টাইম দিয়া থাকে সেই টাইমৰ ভিতৰত, such as the application being submitted after the prescribed time frame, এপ্লিকেশ্যনখন আবেদন পত্ৰখন ছাবমিট কৰাৰ কাৰণে এটা সময়সীমা নিৰ্ধাৰণ কৰি দিছে। সেই সময়সীমাটো পাৰ হৈ যোৱাৰ পিছত যদি আপুনি আবেদন পত্ৰখন দিয়ে, সেই গ্ৰাউণ্ডত কিন্তু SLCয়ে ৰিজেক্ট কৰিব পাৰে। অৰ ইফ ইট ইজ ফাউণ্ড টু বি ইনএলিজিবল, আৰু যদি এইটো বিচাৰি পোৱা যায় যে যিজন ব্যক্তি বা লোকে আবেদন পত্ৰ দিছে কম্পেনচেশ্যন এপইণ্টমেণ্টৰ কাৰণে, তেওঁ এলিজিবল নহয়, তেওঁৰ যোগ্যতা নাই এজ পাৰ গভৰ্ণমেণ্ট গাইডলাইনছ এণ্ড ইনষ্ট্ৰাকশ্যনছ। কম্পেনচেশ্যন এপইণ্টমেণ্টৰ ক্ষেত্ৰত গভৰ্ণমেণ্টৰ যিটো গাইডলাইন আছে বা ইনষ্ট্ৰাকশ্যন আছে, সেইমতে সেইখিনি যদি ফুলফিল কৰিব নোৱাৰে আৰু যদি বিচাৰি পোৱা যায় যে তেওঁ এলিজিবল নহয় এজ পাৰ গভৰ্ণমেণ্ট গাইডলাইনছ এণ্ড ইনষ্ট্ৰাকশ্যন, তেতিয়াহ'লেও SLCয়ে প্ৰপ'জেলটো ৰিজেক্ট কৰিব পাৰে। অৰ্থাৎ DLCয়ে কৰা ৰিকমেণ্ডেশ্যনটো ষ্টেট লেভেল কমিটিয়ে ৰিজেক্ট কৰিব পাৰে। DLCয়ে দিয়া ৰিকমেণ্ডেশ্যনটো SLCয়ে মানিবই লাগিব বুলি বাউণ্ড নহয়, SLCয়ে মানিবই লাগিব, বাউণ্ড নহয়। যদি ভেলিড ৰিজনছ থাকে আৰু যিখিনি ক্ৰাইটেৰিয়া দিয়া আছে সেইখিনি যদি ফুলফিল নকৰে, তেতিয়াহ'লে SLCয়ে ষ্টেট লেভেল কমিটিয়ে আপোনাৰ আবেদনখন ৰিজেক্ট কৰিব পাৰে, DLCয়ে দিয়া ৰিকমেণ্ডেশ্যনখন ৰিজেক্ট কৰিব পাৰে। মনত ৰাখিব। এতিয়া মনত ৰাখিবলগীয়া মূল কথাকেইটা হৈছে DLCৰ ভূমিকা কেনেকুৱা ধৰণৰ। The DLC considers applications for compensation appointment and makes a recommendation to the SLC. DLCৰ ভূমিকাটো হ'ল ডিষ্ট্ৰিক্ট লেভেল কমিটিয়ে আপোনাৰ আবেদন পত্ৰখন কম্পেনচেশ্যন এপইণ্টমেণ্টৰ কাৰণে যিখন আবেদন পত্ৰ দিব সেইখন তেওঁক কনচিডাৰ কৰিব, তাৰপিছত পৰামৰ্শৰ কাৰণে ষ্টেট লেভেল কমিটিলৈ পঠিয়াই দিব। সেইকাৰণে কৈছে দি DLC considers applications for compensation appointment and makes a recommendation to the state level committee. SLC ভূমিকাটো কেনেকুৱা ধৰণৰ? The SLC is the final approving authority and is responsible for making the final decisions. SLC ভূমিকাটো হ'ল, ষ্টেট লেভেল কমিটিৰ ভূমিকাটো হ'ল, তেওঁ হ'ল SLC হ'ল ফাইনেল এপ্ৰুভিং অথৰিটি। ফাইনেলি কোনে সিদ্ধান্তটো দিব, এপ্ৰুভ কৰিব, সেইটো হ'ল ষ্টেট লেভেল কমিটি। আৰু SLC is responsible for making the final decision. SLC ৰেছপঞ্চিবল থাকিব ফাইনেল ডিচিশ্যনটো দিয়াৰ ক্ষেত্ৰত। আবেদন DLCয়ে কি কৰিব, ডিষ্ট্ৰিক্ট লেভেল কমিটিয়ে ৰিকমেণ্ড কৰিব, সেই ৰিকমেণ্ডেশ্যনটো বা প্ৰপ'জেলটো SLCয়ে ৰিজেক্ট কৰিব পাৰে যদি ভেলিড গ্ৰাউণ্ড পায় আৰু যিখিনি গভৰ্ণমেণ্ট ইনষ্ট্ৰাকশ্যন মতে ফুলফিল কৰিব পাৰে, কৰিব লাগে বা গাইডলাইন আছে সেইখিনি ফুলফিল কৰিব লাগে, সেইখিনি যদি নাথাকে তেতিয়াহ'লে কিন্তু DLC ৰিকমেণ্ডেশ্যনটো SLCয়ে ৰিজেক্ট কৰিব পাৰে, নাকচ কৰিব পাৰে। মনত ৰাখিব। আৰু DLCয়ে কেৱল আপোনাৰ আবেদন পত্ৰখন কনচিডাৰহে কৰিব পাৰে। কম্পেনচেশ্যন এপইণ্টমেণ্টৰ কাৰণে যিখন আবেদন পত্ৰ দিব সেইখন DLCয়ে কেৱল কনচিডাৰে কৰিব পাৰে, তাৰপিছত তেওঁ DLCয়ে ৰিকমেণ্ড কৰি পঠাই দিব ষ্টেট লেভেল কমিটিলৈ। আৰু ষ্টেট লেভেল কমিটি হ'ল ফাইনেল এপ্ৰুভিং অথৰিটি। শেষত ফাইনেল ডিচিশ্যনটো, সিদ্ধান্তটো কোনে দিব, ষ্টেট লেভেল কমিটিয়ে। অৰ্থাৎ আপুনি কম্পেনচেশ্যন এপইণ্টমেণ্টৰ কাৰণে এলিজিবল হয় নে নহয় সেই সিদ্ধান্তটো SLCয়ে দিব। এতিয়া কি কি গ্ৰাউণ্ডত ৰিজেকশ্যন হ'ব পাৰে আপোনাৰ আবেদন পত্ৰখন? The SLC can reject a recommendation for several reasons.
ষ্টেট লেভেল কমিটিয়ে ৰিকমেণ্ডেশ্যনটো বিভিন্ন কাৰণত ৰিজেক্ট কৰিব পাৰে। তাৰে ভিতৰত 1 নম্বৰটো হৈছে ডিলে ইন এপ্লিকেশ্যন। ইফ দি এপ্লিকেশ্যন ইজ ছাবমিটেড আফটাৰ দি ষ্টিপুলেটেড 1 year পিৰিয়ড ফ্ৰম দি ডেট অফ দি গভৰ্ণমেণ্ট এমপ্লয়ী। এতিয়া SLCয়ে বিভিন্ন গ্ৰাউণ্ডত ৰিকমেণ্ডেশ্যনটো ৰিজেক্ট কৰিব পাৰে, নাকচ কৰিব পাৰে। তাৰে 1 নম্বৰটো ডিলে ইন এপ্লিকেশ্যন। এপ্লিকেশ্যনখন আবেদন পত্ৰখন দিয়াৰ ক্ষেত্ৰত এটা সময়সীমা থাকে। গভৰ্ণমেণ্ট এমপ্লয়ীজন যিটো ডেটত ঢুকাইছে সেই ডেটৰ পৰা 1 বছৰৰ ভিতৰত আপুনি আবেদন পত্ৰখন দিব লাগে। যদি আপুনি 1 বছৰৰ ভিতৰত আবেদন পত্ৰখন নিদিয়ে, ডিলে কৰে, তেতিয়াহ'লে সেই গ্ৰাউণ্ডত ষ্টেট লেভেল কমিটিয়ে ৰিজেক্ট কৰিব পাৰে। 2 নম্বৰ হৈছে নন কমপ্লায়েন্স উইথ দি গাইডলাইনছ। দি SLC মে find that the application or proposal does not meet the specific criteria or guidelines laid down for compulsory appointment. গভৰ্ণমেণ্টে কেতবোৰ নীতি নিৰ্দেশনা বান্ধি দিছে কম্পালছৰি এপইণ্টমেণ্টৰ ক্ষেত্ৰত। এতিয়া যিখিনি গাইডলাইনত আছে বা নীতি নিৰ্দেশনা বান্ধি দিছে গভৰ্ণমেণ্টে, সেইখিনি যদি কমপ্লাই নকৰে, তেতিয়াহ'লে আপোনাৰ আবেদন পত্ৰখন নাকচ হ'ব পাৰে। সেইকাৰণে কৈছে দি ষ্টেট লেভেল কমিটি মে ফাইণ্ড ডেট, যদি ষ্টেট লেভেল কমিটিয়ে এইটো বিচাৰি পায় দি এপ্লিকেশ্যন অৰ প্ৰপ'জেল, যিখন আবেদন পত্ৰ অথবা প্ৰপ'জেল দিছে, ডাজ নট মিট দি স্পেচিফিক ক্ৰাইটেৰিয়া, যিখন আবেদন পত্ৰ দিছে বা প্ৰপ'জেল দিছে, SLCয়ে যদি এইটো বিচাৰি পায় আবেদন পত্ৰ যিখন দিছে বা প্ৰপ'জেল দিছে, যিখিনি স্পেচিফিক ক্ৰাইটেৰিয়া আৰু গাইডলাইন আছে কম্পালছৰি এপইণ্টমেণ্টৰ কাৰণে, সেইখিনি ফুলফিল কৰিব পৰা নাই, তেনেকুৱা ক্ষেত্ৰত SLCয়ে ৰিজেক্ট কৰিব পাৰে। ইয়াৰ পিছৰটো হৈছে লেক অফ এলিজিবিলিটি। দি কেণ্ডিডেট might be found eligible, might not be found eligible or suitable for the vacant post even if recommended by the DLC. Lack of eligibility. আপুনি কম্পালছৰি এপইণ্টমেণ্টৰ কাৰণে আবেদন পত্ৰ দিছে, যদি আপোনাৰ যোগ্যতা নাই, যিটো পোষ্টৰ কাৰণে আপোনাক দিব বিচাৰিছে সেই পোষ্টৰ কাৰণে যদি আপোনাৰ যোগ্যতা নাই, তেতিয়াহ'লেও নাকচ হ'ব পাৰে। সেইকাৰণে কৈছে দি কেণ্ডিডেট might not be found eligible or suitable for the vacant post even if recommended by the DLC. DLC ৰিকমেণ্ডেড কৰাৰ পিছত যদি এইটো দেখা যায় যিটো পোষ্টৰ কাৰণে দিয়া হৈছে সেইটো কাৰণে কেণ্ডিডেটজনৰ যোগ্যতা নাই, তেনেকুৱা ক্ষেত্ৰতো নাকচ হ'ব পাৰে। এতিয়া গ্ৰাউণ্ডছ ফৰ ৰিজেকশ্যনছ আৰ ৰিভিউৱেবল। SLCয়ে যদি ৰিজেক্ট কৰে, সেই ৰিজেকশ্যন অৰ্ডাৰটো কিন্তু আপুনি ৰিভিউ কৰিব পাৰে কোৰ্টত। কেতিয়া পাৰিব? কোৰ্ট কেন ৰিভিউ ডিচিশ্যনছ মেড বাই দি ষ্টেট লেভেল কমিটি অৰ্থাৎ SLC if the rejection is found to unsustainable in law or based on unconvincing grounds. The High Court can set aside the decision and direct the SLC to reconsider the case. State level committee যেতিয়া আপোনাৰ আবেদন পত্ৰখন নাকচ কৰিব, ষ্টেট লেভেল কমিটি যিটো সিদ্ধান্ত দিব সেই সিদ্ধান্তটো আপুনি পুনৰ বিবেচনা কৰিব পাৰে। SLC সিদ্ধান্তটো পুনৰ বিবেচনা হ'ব পাৰে, ৰিভিউ হ'ব পাৰে কোৰ্টত। যদি সেই ৰিজেকশ্যনটো if the rejection is found to unmaintainable, unsustainable in law, অৰ্থাৎ যিটো সিদ্ধান্ত দিছে ৰিজেকশ্যনৰ সেইটো ল মতে গ্ৰহণযোগ্য নহয়, আৰু যিটো গ্ৰাউণ্ড উল্লেখ কৰিছে ৰিজেকশ্যনৰ সেইটো যদি আনকনভিনচিং হয়, অৰ্থাৎ কনভিনচিং নহয়, আনকনভিনচিং হয় গ্ৰাউণ্ডটো, যিটো গ্ৰাউণ্ডত ৰিজেক্ট কৰিছে, তেতিয়া হাইকোৰ্টে কিন্তু সেই ডিচিশ্যনটো, যিটো ডিচিশ্যন SLC দিছে সেই ডিচিশ্যনটো ৰিভিউ কৰিব পাৰে আৰু ডাইৰেকশ্যন ষ্টেট লেভেল কমিটিক দিব পাৰে কেছটো ৰিকনচিডাৰ কৰাৰ কাৰণে। গতিকে এই আলোচনাৰ পৰা দেখা গ'ল
ডিষ্ট্ৰিক্ট লেভেল কমিটিয়ে ৰিকমেণ্ড কৰাৰ পিছতো ষ্টেট লেভেল কমিটিয়ে নাকচ কৰিব পাৰে প্ৰপ'জেলটো কম্পেনচেশ্যন এপইণ্টমেণ্টৰ। আৰু SLCয়ে যেতিয়া নাকচ কৰিব, ৰিজেকশ্যন কৰিব, যিটো অৰ্ডাৰ দিব ৰিজেকশ্যনক, সেই অৰ্ডাৰটো কিন্তু আপুনি হাইকোৰ্টত ৰিভিউৰ কাৰণে যাব পাৰে। আৰু কোৰ্টে যদি দেখিছে যে সেই সিদ্ধান্তটো ল মতে গ্ৰহণযোগ্য নহয় আৰু যিটো গ্ৰাউণ্ড দিছে সেই গ্ৰাউণ্ডটোৰ সত্যতা নাই, তেতিয়া কোৰ্টে সেই সিদ্ধান্তটো বা ডিচিশ্যনটো ছেট এছাইডৰ কাৰণে ডাইৰেকশ্যন দিব পাৰে আৰু SLCক ডাইৰেকশ্যন দিব পাৰে কেছটোক ৰিকনচিডাৰ কৰাৰ কাৰণে। মনত ৰাখিব। গতিকে এটা কথা খালি মনত ৰাখিব, বহুত লোকে ভাবে কি DLCয়ে ৰিকমেণ্ড কৰিছে গতিকে মই চাকৰিটো পামেই কম্পেনচেশ্যন এপইণ্টমেণ্টটো। সেইটো কথা নহয়। ডিষ্ট্ৰিক্ট লেভেল কমিটিৰ ৰিকমেণ্ডেশ্যনটো ষ্টেট লেভেল কমিটিয়ে নাকচ কৰিব পাৰে। ডিষ্ট্ৰিক্ট লেভেল কমিটিৰ ৰিকমেণ্ডেশ্যনটো যে মানিবই লাগিব ষ্টেট লেভেল কমিটিয়ে, সেইটো কিন্তু বাউণ্ড নহয়। ষ্টেট লেভেল কমিটিয়ে নাকচ কৰিব পাৰে বিভিন্ন গ্ৰাউণ্ডত। আৰু কি গ্ৰাউণ্ডত নাকচ কৰিব পাৰে গোটেইখিনি মই আজি আপোনালোকক অৱগত কৰিলোঁ। আৰু এই আলোচনাৰ পৰা অলপ হ'লেও কিবা এটা লাভ হৈছে বুলি মই আশা কৰিছোঁ। অহা খণ্ডত পুনৰাই লগ পাম এটা নতুন ভিডিঅ' লৈ। আজি বিদায় মাগিছোঁ। নমস্কাৰ।